Hello everyone, it is a public notice pokakpale, or at Yade Ulekurise, the result of special TET LP and UP for six scheduled areas of Assam, or at Yade Abnulkor LP UP G TET Huisle, Tetor result pokakpabo, or at Tistarik Sarima, who has a taser Ekini Hokulukini Abnulkor examination on Sito Huisle, or the Egharta Bazar Prabnok, Puntotarik Swama, who has a taser, Yade Abnulkor scorecard, or logote Abnulkor application number like a login Kubulu scorecard to Aru. Marksheet অথবা রিজাল্ট দুইটা আপোনালোক ইয়াতে প্রকাশ পাব 15 তারিখ 6 মাহ 2023 দিনাখন গটিকে ইয়ার বাবে আপোনালোক ভিজিট কৰিব লাগিব sevaonline.org আৰু লগতে আৰু ইয়াতে এক্সাম নেম আছেলে আপোনালোকৰ 6 শেডুল টেট আৰু লগতে ইয়াতে এক্সাম লেভেল আছেলে LP and UP বাবে আৰু অৰগানাইজেচন আছেলে WSA আসাম আৰু এক্সাম টাইপ আছেলে আপোনালোকৰ ৰিটেন এক্সাম OMR বেছ আছেলে এক্সাম ডেট আছেলে 30 এপ্ৰিল 2023 আৰু লগতে ইয়াতে আপোনালোকৰ উল্লেখ কৰিছে রিজাল্ট স্ট্যাটাস নট ডিক্লেয়াৰ ইতালকে ডিক্লেয়াৰ কৰা নাই 15 জুনৰ পৰা আপোনালোকে রিজাল্ট চেক কৰিব পাৰিব আৰু লগতে স্কোৰ কাৰ্ডটো ডাউনলোড কৰিব পাৰিব অথবা মার্কশিট অৰ্থাৎ মার্কশিটটো ডাউনলোড কৰিব পাৰিব স্কোৰ কাৰ্ডটো আৰু লগতে ইয়াতে ৰিজাল্টটো লাভ কৰিব আৰু ইয়াতে নাম্বাৰ অফ ক্যান্ডিডেটছ আছিল 48394 ক্যান্ডিডেটছ আৰু লগতে ইয়াতে পেপাৰ 1 ৰ বাবে 25041 ক্যান্ডিডেটছ এপিয়াৰ হৈছিল আৰু লগতে পেপাৰ 2 ৰ বাবে ইয়াতে 23353 ক্যান্ডিডেটছ ইয়াতে এপিয়াৰ হৈছিল আমাৰ আপোনালোকৰ ষ্টেটাছ অফ ৰিজাল্ট নট ডিক্লেয়াৰ অৰ্থাৎ 15 জুনৰ পৰা আপোনালোকৰ ডিক্লেয়াৰ হ'ব 11টা বজাত আৰু ইয়াতে আপোনালোকৰ লোৱাৰ প্ৰাইমাৰী অৰ্থাৎ LP আৰু UP অৰ্থাৎ ইয়াতে LP UP দুইটাৰ ৰিজাল্ট প্ৰকাশ পাব আৰু ইয়াতে 48394 ইয়াতে এপিয়াৰ হৈছিল আৰু ৰিজাল্টৰ বাবে আপোনালোক অপেক্ষা কৰিব লাগিব আৰু লগতে এইখনে আছিল অফিচিয়েল নোটিফিকেশনখন যেটো পাবলিক নোটিস হয় ইয়াতে আপোনালোকে রেজাল্ট চেক কৰিবৰ বাবে সকলোখিনি প্ৰকাশ পাছে আপোনালোকে এপ্লিকেশন নাম্বাৰটো ৰাখিব ভালকে আৰু লগতে ইয়াতে আপোনালোকে লাভ কৰিব পাৰিব 15 তাৰিখ 6 মাহ 2023 দিনাখন 11টা বজাৰ রেজাল্ট আৰু লগতে ইয়াতে মেম্বৰ সেক্রেটৰী এম্পাৱাৰ্ড কমিটি অন এলিমেন্টৰী টেট গভৰ্ণমেণ্ট অফ আসাম ইয়াতে আপোনালোকে সহি নিশ্চৰূপে দেখিছে আৰু লগতে এইখন নোটিস ডেট হয় 12 তাৰিখ 6 মাহ 2023 অৰ্থাৎ ইয়াতে আপোনালোকে আজি প্ৰকাশ পালে এই সকলোখিনি তথ্য গতিকে যিসকলে রেজাল্টৰ বাবে অপেক্ষা কৰি আছে তেওঁলোকে স্কোৰ কাৰ্ড আৰু লগতে ইয়াতে আপোনালোকৰ ৰিজাল্টটো চেক কৰিব পাৰিব